স্বাগতম বাতৰি মাজলে ষ্টুডিঅত মই পাপৰি আৰু প্ৰথমটো খবৰ আজিৰে পৰা যেহেতু পবিত্ৰ অম্বুবাচী আৰম্ভ হৈছে কোভিডৰ বাবে যোৱাটো বৰ্ষৰ দৰে এবাৰো মন্দিৰ কৰ্তৃপক্ষই অম্বুবাচী মেলা বাতিল কৰিছে মন্দিৰৰ পৰম্পৰাগত ৰীতি নীতিৰে আয়োজন কৰা হ'ব অম্বুবাচী মঙলবাৰে বিয়লি 2:06 প্ৰবৃত্তি ঘটিব অম্বুবাচীৰ 25 জুনৰ নিশা 2:29 নিবৃত্তি ঘটিব অম্বুবাচীৰ ভক্ত আহিব নোৱাৰাকৈ মন্দিৰৰ বাহিৰত কৰা হৈছে কটকটীয়া নিৰাপত্তা ব্যৱস্থা সকলোকে ঘৰতে থাকি এই দুঃসময়ৰ অৱসানৰ বাবে মা কামাখ্যাক আৰাধনা কৰিবৰ বাবে আহ্বান জনাইছে মন্দিৰ কৰ্তৃপক্ষই আমি কিছু সময় পূৰ্বে পূৰ্বৰ বাতৰিত আমি হিৰকৰ সৈতে সংযুক্ত হৈছিলোঁ আৰু হিৰকে আমাক দেখুৱাইছিল যে কেনেধৰণে এটা নিমাওমা পৰিৱেশে বিৰাজ কৰিছে নিৰাপত্তাও কটকটীয়া কৰি তোলা হৈছে আৰু এই পৰিৱেশ আমি যোৱাটো বৰ্ষত দেখিছিলোঁ কিন্তু এই দুটা বৰ্ষ যিহেতু কোভিড মহামাৰীৰ বাবে অম্বুবাচী মেলা বাতিল কৰি থকা হৈছে কিন্তু আগৰ যি পৰিৱেশ অম্বুবাচী মেলা বুলি ক'লে সেয়া সঁচাকৈয়ে সকলোৱে নিশ্চয় আজিৰ দিনটোত স্মৰণ কৰিব কাৰণ দেশ বিদেশৰ পৰা ভক্তৰ আগমন ঘটিছিল বহু কেইদিন পূৰ্বে প্ৰশাসনে খুব সুন্দৰ ব্যৱস্থা গ্ৰহণ কৰিছিল গতিকে লক্ষ লক্ষ ভক্তৰ আগমন ঘটা দেখিবলৈ পোৱা গৈছিল দিনে নিশাই তাত প্ৰাৰ্থনা চলিছিল ভক্তগণৰ আগমন ঘটিছিল কিন্তু সেই সকলোবোৰ এই দুয়োটা বৰ্ষত যিহেতু নাই বাতিল কৰা হৈছে এক নিমাওমা পৰিৱেশে বিৰাজ কৰিছে কামাখ্যাত কাৰ্বি আংলঙত গৃহৰক্ষী জোৱানৰ কৰ্তব্য নিষ্ঠাৰ নিদৰ্শন 1,00,000 টকাৰ উৎকোচ নলৈ গৃহৰক্ষী জোৱানে জব্দ কৰিলে 12 কোটি টকাৰ ড্ৰাগছ গৃহৰক্ষী জোৱান বৰসিং বেৰ সততাৰ বাবে জব্দ কৰা হৈছে ড্ৰাগছখিনি সততা আৰু কৰ্তব্য নিষ্ঠাৰ বাবে বৰসিং বেলৈ 1,00,000 টকাৰ পুৰস্কাৰ ঘোষণা আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তৰ এখন নৈশ বাছত 2 মহিলাই সৰবৰাহ কৰিছিল ড্ৰাগছখিনি সোমবাৰে নিশা দিলাই ড্ৰাগছ সৰবৰাহ কৰা বাছখনত তালাচী চলাই বৰসিং বেগ বৃহৎ পৰিমাণৰ ড্ৰাগছখিনি সৰবৰাহ কৰা মহিলা দুগৰাকীয়ে গৃহৰক্ষী জোৱান বৰসিং বেগ গাড়ীতে আগবঢ়াই 1,00,000 টকাৰ ঘোচ উৎকোচ ল'বলৈ অস্বীকাৰ কৰি গৃহৰক্ষী জোৱান বৰসিং বেগ জব্দ কৰে 3 কেজি লিখিত ড্ৰাগছ লগতে আটক কৰে 2 মহিলাৰ লগতে বাছ চালকগৰাকীকো তেতিয়া মহিলা দুয়োগৰাকীৰ ঘৰ তামিলনাডুত তেতিয়া মণিপুৰী বাছ চালকজনৰ নাম হৈছে খৰম বসন্ত সিং মণিপুৰৰ পৰা তামিলনাডুলৈ সৰবৰাহৰ চেষ্টা কৰা হৈছিল এই ড্ৰাগছখিনি কৰোণা পৰিস্থিতিৰ বাবে শিক্ষা বিভাগে বাতিল কৰিলে হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পৰীক্ষা কেনেদৰে ঘোষণা কৰা হ'ব এই বৰ্ষৰ ফলাফল ইয়াকে লৈ এতিয়া উৎকণ্ঠিত শিক্ষাৰ্থী তথা অভিভাৱক শিক্ষাৰ্থীৰ জীৱনৰ অন্যতম গুৰুত্বপূৰ্ণ এই দুই পৰীক্ষাৰ মূল্যাংকনৰ বাবে সেৱা আৰু শিক্ষা সংসদে বিচাৰিছে ছাত্ৰ ছাত্ৰীৰ পূৰ্বৰ পৰীক্ষাসমূহৰ নম্বৰ ছাত্ৰ ছাত্ৰীৰ পূৰ্বৰ পৰীক্ষাত প্ৰাপ্ত নম্বৰ বিচাৰিছে সেৱা আৰু শিক্ষা সংসদে হয় সকলো বিদ্যালয় মহাবিদ্যালয়লৈ নম্বৰ বিচাৰি পত্ৰ প্ৰেৰণ শিক্ষা বিভাগৰ মেট্ৰিকৰ ক্ষেত্ৰত দাখিল কৰিব লাগিব নৱমৰ বছৰীয়া পৰীক্ষাৰ নম্বৰ লগতে দাখিল কৰিব লাগিব দশমৰ গোট পৰীক্ষা ছয়মাহিলী পৰীক্ষা প্ৰাৰম্ভিক বোৰ্ড পৰীক্ষাৰ নম্বৰসমূহ উচ্চতৰ মাধ্যমিকৰ ক্ষেত্ৰত দাখিল কৰিব লাগিব শিক্ষাৰ্থীৰ মেট্ৰিকৰ নম্বৰৰ লগতে 2020 বৰ্ষৰ জুন আৰু ডিচেম্বৰত অনুষ্ঠিত হোৱা দুটাকৈ গোট পৰীক্ষাৰ নম্বৰ দাখিল কৰিব লাগিব সংসদৰ নিৰ্দেশ মৰ্মে 11 ফেব্ৰুৱাৰীত অনুষ্ঠিত হোৱা টেষ্ট পৰীক্ষাৰ নম্বৰ ইয়াৰ বাবে শিক্ষানুষ্ঠানসমূহক সকলো ফলাফল সংৰক্ষণৰ নিৰ্দেশ শিক্ষা বিভাগৰ হাইস্কুল উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা বাতিলৰ পিছত ছাত্ৰ ছাত্ৰীৰ মূল্যাংকনৰ বাবে সেৱা আৰু শিক্ষা সংসদে গ্ৰহণ কৰা এই পদক্ষেপৰ পিছত একাংশ শিক্ষানুষ্ঠানত এতিয়া সৃষ্টি হৈছে হাহাকাৰ কিয়নো কোভিডৰ বাবে একাংশ শিক্ষানুষ্ঠানত এটাও পৰীক্ষা নপতাক লৈ বিপাঙত পৰিছে শিক্ষানুষ্ঠানসমূহ এইসমূহ সমস্যা সমাধানৰ বাবে শিক্ষা বিভাগে চলাইছে এক সমীক্ষা পৰীক্ষা অনুষ্ঠিত কৰা আৰু নকৰা শিক্ষানুষ্ঠানৰ লোৱা হ'ব তথ্য এই তথ্যৰ ভিত্তিত শিক্ষা সংসদ আৰু সেৱাই গঠন কৰি দিয়া 9-জনীয়া কমিটিক দাখিল কৰিব লাগিব প্ৰতিবেদন মঙলবাৰে শিক্ষা সংসদত আৰু বুধবাৰে সেৱাত হ'বলগীয়া বৈঠকত উপস্থাপন কৰাৰ পিছতেই মূল্যাংকনৰ পিছত কোনো এক সিদ্ধান্তত উপনীত হ'ব দুয়োখন বোৰ্ড হীৰকজ্যোতি মালাকাৰ News18 অসম নৰ্থ ইষ্ট ৰাজ্যত জাৰি কৰা হৈছে কোভিডৰ নতুন এছঅপি অৱশ্যে নতুন এছঅপিত বিশেষ সাল সলনি নীতি নিৰ্দেশনাই গুণায় কামৰূপ মহানগৰ পূৰ্বৰ দৰে বিয়লি 2 বজাৰ পৰা পুৱা 5 বজালৈকে থাকিব সান্ধ্য আইন অব্যাহত বিগত 10 দিনত কৰোণা সংক্ৰমণ 400ৰ তলত হোৱাৰ বাবে দক্ষিণ শালমৰা মাজুলী বঙাইগাঁও চিৰাং ওদালগুৰি পশ্চিম কাৰ্বি আংলং ডিমা হাছাও আৰু চৰাইদেউত কিছু শিথিল কৰা হৈছে সান্ধ্য আইন
এই জিলা কেইখনত সন্ধিয়া 5 বজাৰ পৰা পুৱা 5 বজালৈ জাৰি কৰা হৈছে হাইঠাই আনহাতে কাছাৰ তিনিচুকীয়া ডিব্ৰুগড় হুনিপুৰ আৰু নগাঁওত কোভিডৰ সংক্ৰমণ উদ্বেগজনকভাৱে বৃদ্ধি পোৱাৰ পূৰ্বৰ নীতি নিৰ্দেশনা বাহাল থকাৰ লগতে জিলা কেইখনৰ ওপৰত তীক্ষ্ণ নজৰ ৰাখিব প্ৰশাসন তথা স্বাস্থ্য বিভাগে নগৰ অঞ্চলত কৰোনা আক্ৰান্তৰ হাৰ 5% তথা তাতকৈ অধিক হলে প্ৰশাসনে কনটেইনমেণ্ট জ'ন ঘোষণা কৰিব এপিনে গ্ৰামাঞ্চলত কোভিড পজিটিভিটিৰ হাৰ 10%তকৈ অধিক হলে কনটেইনমেণ্ট জ'ন ঘোষণা কৰা হ'ব এপিনে অনিৰ্দিষ্ট কাললৈ বন্ধ থাকিব আন্তঃজিলা যাতায়াত পৰৱৰ্তী নিৰ্দেশনা জাৰি নকৰা পৰ্যন্ত বাহাল থাকিব কোভিডৰ এই নীতি নিয়ম আজি নতুন নীতি নিৰ্দেশনা জাৰি কৰে ক্ষমা কৰিব কালি নতুন নীতি নিৰ্দেশনা জাৰি কৰিছে ৰাজ্যিক দুৰ্যোগ প্ৰশমন প্ৰাধিকৰণে পাটিয়ালৰ ৰাষ্ট্ৰীয় এথলেটিক্সত হিমা দাসৰ সফলতা ইণ্ডিয়ান গ্ৰামী গ্ৰাপিট হিমাৰ স্বৰ্ণজয় 400 মিটাৰ ৰিলেত স্বৰ্ণ পদক লাভ কৰে হিমাই ৰিলে দলটোত আছিল হিমা দাস দ্যুতি চান্দ ধনলক্ষ্মী আৰু সুচিন্দ্ৰন অলিম্পিকৰ পূৰ্বে হিমা দাসৰ সফলতা অৱশ্যে এতিয়া অলিম্পিকলৈ যোগ্যতা অৰ্জন নাই কৰা হিমা দাস ৰাজ্যত 2% তললৈ নামিছে কোভিডৰ সংক্ৰমণ সোমবাৰে ৰাজ্যত কোভিড সংক্ৰমণৰ হাৰ 1.64% ৰাজ্যত সোমবাৰে 2805 গৰাকী কোভিড পজিটিভ পোৱা গৈছে কামৰূপ মহানগৰত 158 গৰাকী আক্ৰান্ত হৈছে বিগত 24 ঘণ্টাত 35 গৰাকী কোভিড ৰোগীৰ মৃত্যু হৈছে ৰাজ্যত কোভিড ৰোগীৰ আৰোগ্যৰ হাৰ 92.40% ৰাজ্যত 2% তললৈ কোভিডৰ সংক্ৰমণ নামিছে গতিকে কিছু আশাৰ খবৰ সোমবাৰে ৰাজ্যত কোভিড সংক্ৰমণৰ হাৰ 1.64% ৰাজ্যত সোমবাৰে 2805 গৰাকী কোভিড পজিটিভ পোৱা গৈছে কামৰূপ মহানগৰত 158 গৰাকী আক্ৰান্ত হৈছে বিগত 24 ঘণ্টাত 35 গৰাকী কোভিড ৰোগীৰ মৃত্যু হৈছে ৰাজ্যত কোভিড ৰোগীৰ আৰোগ্যৰ হাৰ 92.40% কোভিডৰ টীকাকৰণেৰে ভাৰতৰ অভিলেখ সোমবাৰে দেশজুৰি 80 লাখৰো অধিক লোকক প্ৰদান কৰা হয় কোভিড ভেকচিন বৰ্তমানলৈকে এদিনত সৰ্বোচ্চ ভেকচিন প্ৰদানেৰে বিশ্বৰ ভিতৰতে প্ৰথম দেশৰূপে পৰিণত হৈছে ভাৰত কেন্দ্ৰ চৰকাৰৰ সহযোগত ৰাজ্য চৰকাৰসমূহে আৰম্ভ কৰিছে মেগা ভেকচিনেশ্যন ড্ৰাইভ প্ৰায় 15 লাখ টীকাকৰণেৰে শীৰ্ষত আছে মধ্যপ্ৰদেশ চৰকাৰ কৰ্ণাটকত 10 লক্ষাধিক লোকক ভেকচিন প্ৰদান কৰা হৈছে উত্তৰ প্ৰদেশ গুজৰাট হাৰিয়ানাতো প্ৰায় 5 লক্ষাধিক লোকক প্ৰদান কৰা হৈছে কোভিড ভেকচিন অসমতো দৈনিক লক্ষ্য অনুসৰি 3 লক্ষাধিক লোকক প্ৰদান কৰা হৈছে কোভিডৰ প্ৰতিষেধক সোমবাৰে অসমত 3,30,713 গৰাকী লোকক প্ৰদান কৰা হয় কোভিড ভেকচিন দেশজুৰি আৰম্ভ হোৱা মেগা ভেকচিনেশ্যন ড্ৰাইভৰ প্ৰথম দিনৰ সফল ৰূপায়ণত দেশবাসীক টুইটযোগে ধন্যবাদ জ্ঞাপন কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মেগা ভেকচিনেশ্যন ড্ৰাইভৰ জৰিয়তে অনলাইন পঞ্জীয়ন নকৰাকৈয়ে 18 ঊৰ্ধৰ সকলো লোকে চৰকাৰী কেন্দ্ৰত বিনামূলীয়াকৈ ল'ব পাৰিব কোভিডৰ প্ৰতিষেধক শোণিতপুৰত কোভিড পৰিস্থিতি অধিক উদ্বেগজনক সংক্ৰমণ হ্ৰাস নাপালে অধিক কঠোৰ হ'ব কোভিড নীতি তেজপুৰত উপস্থিত হোৱা সম্পূৰ্ণ লকডাউনৰ ইংগিত মন্ত্ৰী পীযুষ হাজৰিকা জটিল শোণিতপুৰ জিলাত পৰিস্থিতি অলপ জটিল গতিকে মানুহক সাৱধান থাকিবলৈকে অনুৰোধ কৰিছোঁ মই আজিতো আনকি আমাৰ দলৰ কাৰ্যকৰ্তাসকলকো অনুৰোধ কৰিছোঁ বহুত ভিৰ যাতে গৈ চাকি দহতে নকৰে কাৰণ আগৰ দিনা যেতিয়া আহিছিলোঁ চাকিৰ ডাছত ভৰি দিবলৈ জেগা নাই আজি সকলোকে মই অনুৰোধ কৰিছোঁ তাৰ পৰা এটা মানুহৰ গাত যদি থাকে গোটেইকেইটাৰে হ'ব পাৰে গতিকে খুব সাৱধান হ'ব লাগে তাৰ কাৰণে পুনৰবাৰ মই সকলোকে অনুৰোধ কৰিছোঁ মই ইমিডিয়েট ক'ব পৰা নাই পৰহিদিনাখনতো মই যেতিয়া মানে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত কথা পাতিছিলোঁ সেইখিনি সময়তো মোক তেখেতে কৈছিলে উইল গ' ফৰ ট'টেল লকডাউন ইন বিশ্বনাথ চাৰিআলি কিন্তু অলপ অলপতো চেঞ্জ হৈ থাকে গতিকে নেক্সট পদক্ষেপত আমি জনাম আপোনালোকক বাট মই আপোনাক কৈছোঁ শোণিতপুৰ খুব ৰেড জ'নত আছে যদি মই কওঁ এই মুহূৰ্তত খুব বেছি গতিকে সকলোকে সাৱধান হ'বলৈ অনুৰোধ কৰিছোঁ নিৰ্মীয়মান লখিমপুৰ মেডিকেল কলেজ পৰিদৰ্শন কালত অভিযন্তাক ধমক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লখিমপুৰ মেডিকেল কলেজৰ নিৰ্মাণ কাৰ্যত খুঁত থকাৰ অভিযোগত অভিযন্তাক ধমক মুখ্যমন্ত্ৰীগৰাকীয়ে কোনখন ইঞ্জিনিয়াৰিং কলেজৰ পৰা আপুনি পাছ কৰিছিল বুলিও অভিযন্তাগৰাকীক উভতি ধৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে ধেমাজিৰ পৰা লখিমপুৰত উপস্থিত হোৱা মাত্ৰকে এইদৰে মেডিকেল কলেজ নিৰ্মাণৰ দায়িত্বত থকা অভিযন্তাগৰাকী ৰোষত পৰিল মুখ্যমন্ত্ৰীগৰাকীৰ আপোনালোক
এই শাড়ির এইখানি ফ্লোরের কারণে চারিটা পিলার যদি লগাই দিয়ে পিলার চাব হয় হল মেডিকেল ইসকা কাহা বেঠায় গা লোক আপনার প্ল্যান ক্যা হ্যাঁ বাতাও এজ আর্কিটেক্ট আপ বাতাও মে অভি বোমলার ধোকে ইহা মান ধরা ধর কথা আসলো গাঁজিয়া সহজ গাঁজিয়া ইয়ার কই আর্ট কয়ে ধোয়া কুছ ধোয়া ইমার্জেন্সি মতলব ক্যা রাজ্যের ভিন্ন প্রান্তর লোকে এটা ভিড় করেছে দুধ নৈত। শোণিতপুর, বিশ্বনাথ, দরং, বরপেটা, নলবাড়ী, বঙ্গাইগাঁও, ওদালগুড়ি, কামরূপর বিভিন্ন জন লোক আহিছে এটা দুধ নৈ থানাল। চুরি হওয়া নিজের দুচকিয়া বাহনখন বিচারি থানা চৌহদত ভিড় করেছে লোকসকলে। দুধনৈ আরক্ষী থানার ভারপ্রাপ্ত আরক্ষী বিষয়া মুকুট কাকতির নেতৃত্বত রংজুলি আরক্ষীর সহযোগত দুধনৈ আরক্ষী এক বৃহৎ আন্তঃরাজ্যিক গাড়ি চুরি চক্র উৎখাত করেছিল। তারপিছতে এটা চুরি বাইক বিচারি এনে ধরনের তাদের উপস্থিত হয়েছে বিভিন্ন জন, কারণ আরক্ষী 26টাক গভাইচুর গ্রেপ্তার করার 83খনক চুরি বাইক উদ্ধার করেছে। দুধনৈ আরক্ষী বৃহৎ সংখ্যক চুরি বাইক উদ্ধার করা খবর লাভ করার পিছতে রাজ্যের ভিন্ন প্রান্তর এটা সুদ বইছে বহু লোকর। উল্লেখযোগ্য যে আরক্ষীর ইতিহাসতে এনে ধরনের বৃহৎ সংখ্যক চুরি বাইক উদ্ধার হওয়ার নজির নাই এতালেকে, যার আরক্ষী সঞ্চালক প্রধানের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় আরক্ষী বিষয়া মুকুট কাকতিক উৎসাহ যোগাওয়ার অভিনন্দনও জানাইছে। বঙ্গাইগাঁও ডিস্ট্রিক্টের পোয়া নাই এতালেকে, আমার আছিল সুপার স্প্লেন্ডার। মোহন পালো আপনার আপাসি আসিল আপাসি টিভি গুয়াহাটি ভবন মুখ আমার গ্ল্যামার আসে বর্তমান পোয়া নাই নলবাড়ীপরা আইস। নেটওয়ার্ক 18 আর ফেডারেল ব্যাংকের ভ্যাকসিন সজাগতা অভিযান সঞ্জীবনী এ শর্ট অফ লাইফ, আর এই সজাগতা অভিযানের যোগেদি দেশবাসী কোভিডর ভ্যাকসিন লোলে আহ্বান জানা হয়েছে। সকলকে ভ্যাকসিন লওয়ার অনুপ্রাণিত করার প্রস্তুত করা হয়েছে সঞ্জীবনী অভিযানের একটা বিশেষ গীত। আগবাইছো গীতটি। বরষুণের ফলত পথারত জমা হওয়া পানিয়ে বিপদ মাতিছে এখন কৃষি পথারলে। বাগরি অহা পানিয়ে কৃষি পথারত সৃষ্টি করেছে গড়া খহনিয়া। খহনিয়ার ফলত বিনষ্ট হয়েছে কিবা শতাধিক বিঘা কৃষি ভূমি। বাক্সার বাগানপাড়া রাজচক্র অন্তর্গত বরিকাডাঙাত শেহতীয়াভাবে খহনিয়ায় লৈছে কালরূপ। বিগত তিন বছরের খহনিয়ার ফলত বহু কৃষকর কৃষি ভূমি নষ্ট হয়েছে। উল্লেখযোগ্য যে বরিকাডাঙাত থকা কৃষি বান্ধ ভঙ্গার ফলতে এটা অঞ্চলটোত সৃষ্টি হয়েছে তীব্র গড়া খহনিয়ার। মনোহর রাজবংশীর প্রতিবেদন। পথারৰ পৰা বৈ অহা পানীয় বিধ্বস্ত কৰিব পাৰে একোখন কৃষি পথাৰ। যাৰ উদাহৰণ বাক্সা জিলাৰ বৰিকাডাঙাৰ নিকটৱৰ্তী অঞ্চলৰ এখন কৃষি পথাৰ, আৰু এই কৃষি পথাৰত এতিয়া এক ভয়াৱহ পৰিৱেশৰ সৃষ্টি হৈছে, কিয়নো পথাৰৰ পৰা বৈ অহা পানীয়ে ইয়াত গড়া খহনীয়াৰ সৃষ্টি কৰিছে আৰু ইয়াৰ যি কৃষিভূমি এই কৃষিভূমিসমূহ বিনষ্ট হৈ গৈছে। দাদা আপোনাক কেতিয়াৰ পৰা এনেকুৱা অৱস্থা হৈছে? এইটো আজি মোটামুটি দুই তিনি বছৰ আগৰ পৰা আৰম্ভ হৈছে। আগত মানে এইখিনি ধুনীয়াকৈ খেতি বাতি আমি ধৰক এটা বান আছিলে ইয়াতে, গতিকে বানটোৰ পৰা পানী বহুকেইখন 5-6খনমান আমাৰ গাঁও আছে ভিতৰত, সেইসকল ৰাইজে প্ৰায় 2-3 হাজাৰ বিঘা মাটি সেই ডোংটোৰ পৰা মানে কম পৰিমাণে হ'লেও আমি পানী মানে পাইছিলোঁ। তাত খেতি সকলে আমি সুকলমে চলাই আছিলোঁ, বৰষুণৰ পানীয়ে হওক ডোঙৰ পানীয়ে হওক বুলি। এতিয়া বান্ধটো আমাৰ ভাগি মানে সেই পানীটো এতিয়া উল্টা খুন্দাত পৰিল, এটা মানে বৈ অহা পানীয়ে মানে এটা উল্টা খুন্দাৰ সৃষ্টি কৰিলে, উল্টা খুন্দাটোৱে আকৌ বান্ধটো ভাঙি দিলে, দি আজি যাৰ ফলত আজি 5-6খনমান গাঁৱৰ ভিতৰত তেওঁলোকে ডোঙৰ পানী বা আমি সকলে মানে ডোঙৰ পানীটো নাপাওঁ। কৃষিভূমি কিমান বিনষ্ট হৈছে? কৃষিভূমি মোটামুটি এতিয়া ধৰক প্ৰায় 8-1000 বিঘামান মাটি এতিয়া এই উল্টা খুন্দাটোৰ কবলত পৰিছে, গতিকে মানুহখিনি সাংঘাতিক ধৰণে জুৰুলাত পৰিছে এতিয়া। গতিকে এইটো যদি কেনেবাকৈ ৰোধ কৰিব পাৰে চৰকাৰী বিভাগীয় ফালৰ পৰা, তেতিয়াহ'লে আমাৰ কৃষকখিনি হয়তো মুক্তি পাব, এই সমস্যাটোৰ পৰা পৰিত্ৰাণ পাব। হয়, মই আৰু এগৰাকী কৃষক আছে, তেখেতৰ পৰা জানিছোঁ আচলতে ইয়াত দেখা পাইছোঁ যে উল্টা খুন্দাৰ সৃষ্টি হৈছে, বহু কৃষিভূমি বিনষ্ট হৈছে। এই ক্ষেত্ৰত চৰকাৰক কি আহ্বান জনাব? চৰকাৰক মই এইটোৱে আহ্বান জনাব বিচাৰোঁ যে এই উল্টা খুন্দাটো প্ৰতিৰোধ কৰাৰ কাৰণে ব্যৱস্থা লোৱাটো মই অনুৰোধ জনাইছোঁ, যে অতি শীঘ্ৰে যদি এইটো
উল্টা খুন্দাটো যদি প্ৰতিৰোধ নকৰে তেতিয়া আৰু তাতকৈ বেছি তাৰমানে আগবাঢ়ি যাব বা এটা সময়ত নদীৰ পানী সোমাই হয়তো নদীটো সিপিনেই বৈ আহিব পাৰে গতিকে সেই কামখিনি সোনকালে যদি ৰোধ কৰে তেতিয়া বহু ৰাইজৰো উপকাৰ হ'ব বুলি মই ভাবোঁ চৰ্তহীনভাৱে মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাই দিয়াৰ দাবীত ৰাজ্যজুৰি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰি অহা হৈছে এইবাৰ ওদালগুৰি জিলাৰ শ শ মহিলা ওলাই আহিছে প্ৰতিবাদ কৰিবলৈ মাইক্ৰ' ফাইনেন্সৰ ঋণ সম্পূৰ্ণ চৰ্তহীনভাৱে মাফ কৰি দিয়াৰ দাবীত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে মহিলাসকলে অন্যথা আত্মজাহৰো হুংকাৰ দিছে প্ৰতিবাদকাৰীসকলে আগবঢ়াইছোঁ ৰিপুঞ্জয় নাথৰ প্ৰতিবেদন মন্ত্ৰী হিমন্ত বিশ্বৰ এটা ঘোষণাই আৰু নিৰ্বাচনত বিজয়ী হৈ মুখ্যমন্ত্ৰী হোৱাৰ পিছত তেওঁলোকৰ যি মহিলাসকলৰ যি ক্ষোভ সেই ক্ষোভৰ বলি হ'ব লগা হৈছে এইসকল মহিলা ওলাই আহিছে যিহেতু নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত তেওঁ এটা ঘোষণা কৰিছিলে যে মাইক্ৰ' ফাইনেন্সৰ সকলো লোন তেওঁলোকক ৰেহাই দিব আৰু ৰেহাই নিদিয়াৰ বাবে বিভিন্ন চৰ্ত বান্ধি দিয়া হ'ল আৰু তেওঁলোকৰ লোন তেওঁলোকে বান্ধি যি লোন তেওঁ ঘূৰাই দিব নালাগে বুলি তেওঁলোকে ভাবিছিল আৰু বিজেপিক সেইকাৰণে তেওঁলোকে ভোট দিছিল আৰু যাৰ ফলত তেওঁলোকে যি বিজয়ী হোৱাৰ পিছত মন্ত্ৰী হিমন্ত বিশ্ব বিজয়ী হ'ল তাৰপিছত মুখ্যমন্ত্ৰী হ'ল আৰু মুখ্যমন্ত্ৰী হোৱাৰ পিছত তেওঁ বিভিন্ন চৰ্ত আৰোপ কৰি দিলে সাতটাকৈ চৰ্ত বান্ধি দিলে তাৰপিছত এইদৰে মহিলাসকল ওলাই আহিছে কিয় ওলাই আহিছে বাইদেউ আমাৰ তাৰমানে ইলেকশ্যনৰ সময়ত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আমাক যিটো তাৰমানে মাইক্ৰ' ফাইনেন্সৰ ঋণ মাফ কৰি দিম বুলি কৈ গৈছিলে এতিয়া তেওঁক আমি ভোট দি জিতাই দিলোঁ এতিয়া তেওঁ চৰ্ত বান্ধি দিছে সাতটা চৰ্ত সেই সাতটা চৰ্তৰ ভিতৰত আমি এতিয়া নপৰোঁ গতিকে আমি কি ব্যৱস্থা কৰিম তেওঁতো আমাক সেই চৰ্ত যেতিয়া ইলেকশ্যনৰ সময় হৈছিল তেতিয়া তেওঁ সেই চৰ্তকেইটা বান্ধি দিয়া নাছিলে তেওঁ এটাই কৈছিলে যে মহিলাসকলৰ মই মাইক্ৰ' ফাইনেন্সৰ ঋণ মই ইলেকশ্যনত জিতাৰ পিছতে মাফ কৰি দিম এতিয়া আমি তেওঁক ইলেকশ্যনত জিতাই দিলোঁ তেওঁ আমাক মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাই দিব লাগিব আমি কোনো চৰ্ত নামানো তাৰমানে কাৰণ যিহেতু ইলেকশ্যনৰ আগত তেওঁ চৰ্তকেইটা বান্ধি দিয়া নাছিলে আমি এতিয়া চৰ্তত নপৰোঁ নিদিলে আমাৰ মহিলাসকলৰ আৰু বেলেগ ব্যৱস্থা একো নাই আত্মহত্যা কৰাৰ বাহিৰে কি ক'ব কিয় আপোনালোকে ইয়াতে যে প্ৰতিবাদ কৰিব লগা হৈছে কিয় কাৰণ আমি আমাক তেওঁ আমি তাৰ হেৰিলৈ ল'লোঁ ইলেকশ্যন মাইক্ৰ' ফাইনেন্সৰ ঋণ ল'লোঁ লৈ আমি তাৰ দোকান কৰিলোঁ আৰু প্ৰত্যেকে নিজে নিজে তাৰমানে যেনে বেটাৰীকাৰী ল'লে কিছুমানে কিছুমানে অট' ল'লে তেওঁ তাৰমানে গাড়ী চলাই কিবা কৰি খাই আছিলোঁ কিন্তু যেতিয়া লকডাউন পৰিল আৰু তেওঁ ক'লে যে তেওঁ ইলেকশ্যনৰ সময়ত আমাক কলা কৰা আহি তেওঁ নাচি নাচি গৈছিলে যে মই আই মাতৃসকলক তাৰমানে মই হেৰি দিম ঋণ মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাই দিম তেওঁ নাচি নাচি গৈছিলে আপোনালোকে তেওঁ যে মাফ কৰি দিম বুলি কৈছে কিন্তু সাতটা চৰ্ত দিছে সেই চৰ্তত আমি নপৰোঁ কোনো মহিলাই নপৰে সাতটা চৰ্তত কিন্তু এতিয়া কৈছে তেওঁ কিছুমানে তাৰমানে এতিয়া মাইক্ৰ' ফাইনেন্সৰ লোন লৈহে গাড়ী লৈছিলে আপোনালোকে ভুৱা দিলে হয় তেওঁ আমাক ভুৱা দিলে আমি ভুৱা দিয়া নাই আমাক ভুৱা দিয়ে আমাক ভুৱা দিলে তেওঁ হয় আমি ভোট দিলোঁ আমি ভোট দি তেওঁক আমি জিকালোঁ মহিলাসকলে ভোট দিছে যে তেওঁলোকক তাৰমানে মাইক্ৰ' ফাইনেন্সৰ লোনৰ কাৰণেহে তেওঁক তাৰমানে ভোট দিয়া হৈছে নেটৱৰ্ক 18 আৰু ফেডাৰেল বেংকৰ ভেকচিন সজাগতা অভিযান সঞ্জীৱনী এ শ্বৰ্ট অফ লাইফ আৰু এই সজাগতা অভিযানৰ যোগেদি দেশবাসীক কোভিডৰ ভেকচিন ল'বলৈ আহ্বান জনোৱা হৈছে সকলোকে ভেকচিন লোৱাৰ বাবে অনুপ্ৰাণিত কৰিবৰ বাবে এটি গীতো প্ৰস্তুত কৰা হৈছে আগবঢ়াইছোঁ গীতটি বিশ্বনাথৰ গহপুৰত ক্ৰমাৎ বৃদ্ধি পাইছে কোভিড আক্ৰান্তৰ সংখ্যা যাৰ ফলত জিলাখনত লকডাউনৰ চিন্তা চৰ্চা চলি আছে কৰোণা ভয়াৱহ পৰিস্থিতিৰ পিছতো গা লৰা নাই একাংশ লোকৰ চৰকাৰৰ এছ অ' পি নামানি ৰাজপথত ঘূৰি ফুৰা একাংশ বাইক আৰোহীক নাকি লগাইছে গহপুৰ মহকুমা আৰক্ষী বিষয়া শুভলক্ষ্মী দত্তই বৰ্তমান গহপুৰ আৰক্ষী থানাত থবলৈ বাইকৰ নাটনি হৈছে আৰু এই বাইকসমূহৰ পৰা এসপ্তাহত প্ৰায় 1,00,000তকৈ অধিক জৰিমনা সংগ্ৰহ কৰিছে আৰক্ষীয়ে আৰক্ষীৰ এনে পদক্ষেপক আদৰণি জনাইছে দল সংগঠনে অসম আৰক্ষীৰ বিশেষকৈ গহপুৰ থানাই আমাৰ গহপুৰত যি কোভিডৰ পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি যিসমূহ মানুহে মুক্তভাৱে বাইক লৈ বা গাড়ী লৈ ঘূৰি ফুৰিছে সেই মানুহখিনিৰ ওপৰত কঠোৰভাৱে ব্যৱস্থা গ্ৰহণ কৰিছে বহু বাইক থানাত আনি ধৰি ৰাখিছে তেওঁলোকক ফাইন কাটিছে বিভিন্ন জৰিমনা তেওঁলোকক দিব লগা হৈছে তেওঁ বাধ্য কৰোৱা হৈছে গতিকে অসম আৰক্ষীৰ এই ব্যৱস্থাক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ভৱিষ্যতেও কোভিড পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে অসম আৰক্ষীয়ে আৰু অধিক কঠোৰভাৱে
এই গোটেই ব্যৱস্থাটো নিয়ন্ত্ৰণ কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। কপিলী নদীৰ খহনীয়াই কালৰূপ ধাৰণ কৰিছে ৰহাৰ বৰুৱাবালি, টকলাটোপ, নেলিপাৰ, দৰঙী গাঁও আদি অঞ্চলত। বৰুৱাবালিত খহনীয়াই জাহ গ'ল পথ। কপিলী নৈৰ খহনীয়াই এতিয়া নিদ্ৰা হৈছে গাঁওবাসী। খহনীয়া ৰোধৰ বাবে বিভাগীয় কৰ্তৃপক্ষক বহুবাৰ আবেদন জনোৱাৰ পিছতো কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপন কৰিছে ৰাইজে। ইপিনে কপিলীৰ খহনীয়াৰ কবলত পৰিছে ৰহাৰ পূব দৰঙী অঞ্চল। খহনীয়াৰ কবলত পৰি ইতিমধ্যে এটা অংগনবাড়ী কেন্দ্ৰ নদীৰ বুকুত জাহ গৈছে। মানে এই গাঁওখন আজি 300 বছৰীয়া পুৰণা গাঁও হ'ব। এই গাঁওখনৰ মানে ধৰি লওক আজি ৰেল লাইন আৰু নদীৰ মাজতে অৱস্থিত, কিন্তু এতিয়া বৰ্তমানে যিটো অৱস্থাৰে গড়খনীয়া কবলত পৰি গোটেই ৰাস্তা খহায়, এতিয়া আমাৰ যাব যাতায়াতৰ পথ আমাৰ সম্পূৰ্ণ বিচ্ছিন্ন হৈ গৈছে। ভূটানৰ পৰা বৈ অহা খৰস্ৰোতা নৈৰ ওপৰত নিৰ্মাণ হৈ আছে ৰোপৱে। চৰকাৰলৈ বাট নাচাই নিবনুৱা যুৱকে গাঁঠিৰ ধন খৰচ কৰি নিৰ্মাণ কৰি আহিছে এই ৰোপৱে। চহৰ নগৰ নহয়, এবাৰ গাঁৱৰ মাজত ৰোপৱে। ৰাইজে নখ জোকাৰিলে নৈ বয়, চৰকাৰৰ প্ৰতিশ্ৰুতি তেনেকৈ কয়। গুৱাহাটীৰ ব্ৰহ্মপুত্ৰ নদীৰ পিছত এইবাৰ বাক্সাৰ মটকা নদীৰ ওপৰেৰে নিৰ্মাণ হ'ব ৰোপৱে। উল্লেখযোগ্য যে মৰণ শৰণ দি তামোলপুৰ, কাউলী, কুমাৰীকাটাবাসী ৰাইজে নদীৰ ভৰা পানীৰে যাতায়াত কৰাৰ সময়তে আহিছে এটি ভাল খবৰ। ভৰবাৰিষাৰ প্ৰাক্ষণৰ যুদ্ধকালীন প্ৰস্তুতিৰে মটঙা নৈৰ ওপৰত নিৰ্মাণ কৰি থকা হৈছে ৰোপৱে নিৰ্মাণৰ কাম। প্ৰায় 10 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'বলগীয়া এই মিনি ৰোপৱেৰ কাম ইতিমধ্যে 50% সম্পন্ন হৈছে। নৈৰ ইপাৰৰ পৰা সিপাৰলৈ নিৰ্মাণ হ'বলগীয়া ইয়াৰ ব্যৱধান হ'ল 400 ফুট। ৰোপৱেত একেলগে পাৰ হ'ব মটৰচাইকেল আৰু যাত্ৰী। বিশেষ কাৰিকৰী ব্যৱস্থাৰে নিৰ্মাণ হৈ থকা এই মিনি ৰোপৱেত বিকলাংগ লোকৰ বাবেও হুইলচেয়াৰো থাকিব। ভাৰত ভূটান সীমান্তৰ অতি ব্যস্ত নাগৰিজুলি, কাউলী, কুমাৰীকাটা সংযোগী গড়কাপ্তানি পথৰ মাজত থকা মটঙা নৈৰ দলং নিৰ্মাণ নোহোৱাত অঞ্চলটোৰ কেইজনমান যুৱকে নিজাকৈ নিৰ্মাণ কৰিবলৈ ওলাইছে এই মিনি ৰোপৱে। কোনো চৰকাৰী ধন বা বৰঙণি অবিহনে নিৰ্মাণ হৈ থকা এই ৰোপৱে সম্পূৰ্ণ হৈ উঠিবলৈ এতিয়াও সময় লাগিব 10-15 দিন। ৰোপৱেটো আমি আজি একমাহ ধৰি কাম আমি চলাই আছোঁ। আমাৰ এই ৰোপ বনোৱাটো কাৰণটো হ'ল কি, আমাৰ মটঙা নদীত পানী বাৰিষাৰ টাইমত পানী থাকে, মানুহ যাতায়াত একদম বন্ধ হৈ যায়। কাউলী মানুহ কুমাৰীকেইটা যাব নোৱাৰে, কুমাৰীকেইটা মানুহ কাউলী নাগৰিজুলি যাব নোৱাৰে, বন্ধ হৈ যায়। এই ৰাস্তাটো আমাৰ বহুত ডাঙৰ ৰাস্তা হয়, এইফালে ভুৰেশ্বৰলৈকে যাব পৰা ৰাস্তা হয়। যি নহওক আমাৰ মটঙা নদীত